সন্দেহজনক ডি এন এল এ উগ্রপন্থীৰ ভয়াবহ পৰিকল্পনা। ডিফু ৰেলৱে ষ্টেচন ৰাঙলী কৰিবলৈ যোৱা অৱস্থাত আটক বিজু সূত্ৰধৰ নামৰ এজন যুৱক। বিশেষ সূত্ৰৰ পম খেদি আৰক্ষীৰ সফল অভিযান, লগতে উদ্ধাৰ এটা হেণ্ড গ্ৰেনেড। অভিযানৰ নেতৃত্ব দিয়ে উপ আৰক্ষী অধীক্ষক নাহিদ কৰিশ্মাই। অধিক তথ্যৰ বাবে আৰক্ষীৰ জেৰা অব্যাহত। বিশেষ সূত্ৰৰ আমি গম পালোঁ যে ডিফুত মানে আপোনাৰ ডি এন এল একেটাৰে মানে গ্ৰেনেড মানে এইবোৰ বিস্ফোৰণ কৰিব ওলাইছিলে। আমি সেই সংবাদত গম পাই আমি ডি এছ পি হেডকোৱাৰ্টাৰ মেডাম অচি মঞ্জা পিয়াছ আৰু কামাণ্ডো বেটেলিয়ন লগতে সংগীয় ষ্টাফসহ আমি এটা অপাৰেশ্যন চলাওঁ আৰু অপাৰেশ্যনৰ অন্তত আমি এজন যুৱকক আটক কৰোঁ গ্ৰেনেডসহ আৰু আমি গোটেইখিনি আমি তাক জব্দ কৰোঁ গ্ৰেনেড লগত মোবাইল এটা আৰু কিছুমান নথি পত্ৰ আমি জব্দ কৰোঁ তেওঁৰ নামটো। তেওঁৰ নাম হ'ল আপোনাৰ পিনাক সূত্ৰধৰ আৰু তেওঁক বিজু বুলি জনা যায়। তেওঁলোকে ৰেলৱে ষ্টেচনত এইটো কাম কৰিব বিচাৰিছিলে। তেওঁলোকে মানে ৰেলৱে ষ্টেচনত মানে ৰেল যেতিয়া 5:30 বজাত যেতিয়া পেচেঞ্জাৰখন যোৱা সেইখিনি সময়তে মানে এই সংঘটনাটো সংঘটিত কৰিবলৈ দিছিলে। ডি এন এল এ বুলি এতিয়াও আমি ইনভেষ্টিগেশ্যন চলি আছে বুলি সন্দেহ আৰু আছে। ডিফুৰ পৰা শামসিং ক্ৰ ৰিপৰ্ট, অসম টুডে'।